নমস্কাৰ বন্ধু বান্ধৱীসকল অসমৰ ল'ৰা ছোৱালীৰ বাবে আহিছে এটা ভাল খবৰ শিক্ষা বিভাগত মুকলি হ'ব তিনিশ বিছটা পদৰ আৰু সাত দিনৰ ভিতৰতে আপোনালোকে ডিটেইলছ এডভাৰ্টাইজমেণ্টটো প্ৰকাশ পাব আৰু লগতে পঞ্চল্লিছ দিনৰ ভিতৰতে এই সকলোবিলাক নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিব অসম চৰকাৰে আৰু এতিয়া চাব সবিশেষ আজি অনুষ্ঠিত হোৱা প্ৰেছ কনফাৰেন্সত অসমৰ স্বাস্থ্য তথা বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰে যে নতুন যুৱক যুৱতীক জড়িত হ'ব শিক্ষা বিভাগৰ সৈতে এই কলেজকেইখনৰ বাবে তিনিশ বিছটা নতুন পদত অনুমোদন আপোনালোকৰ বাবে কেইখনমান কলেজত তিনিশ বিছটা নতুন পদ মুকলি হ'ব কৰা হ'ব আৰু পঞ্চল্লিছ দিনৰ ভিতৰতে এই সকলোবিলাক পদৰে নিযুক্তি প্ৰক্ৰিয়াটো সম্পূৰ্ণ কৰা হ'ব বুলি উল্লেখ কৰিছে অসমৰ স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কাৰণ বহুতে কমপ্লেইন কৰি থাকে অসম চৰকাৰে যেনেকৈ বহুকেইটা প'ষ্ট মুকলি কৰে কিন্তু এতিয়ালৈকে এটা পদৰো তেনেকুৱা ভালকৈ এক্সাম পাতি নিযুক্তি দিব পৰা নাই ছ' এতিয়া এতিয়া অসমৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আগতে উল্লেখ কৰিছে এডভাৰটাইজমেণ্টটো নোহোৱাৰ আগতে উল্লেখ কৰিছে যে পঞ্চল্লিছ দিনৰ ভিতৰতে এই সকলোবিলাক পদৰে নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিব বুলি আৰু লগতে উল্লেখ কৰে যে সাত দিনৰ ভিতৰতে বিজ্ঞাপন প্ৰকাশ কৰিবলৈ নিৰ্দেশ দিছে অসম চৰকাৰে বন্ধুসকল সাত দিনৰ ভিতৰতে এই প'ষ্টকেইটাৰ আপোনালোকৰ ডিটেইলছ এডভাৰ্টাইজমেণ্টটো আহিব তেতিয়া গম পোৱা যাব তাত গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰৰ প'ষ্ট মুকলি হ'ব পাৰে ছ' তাৰ বাবে এডুকেচন কোৱালিফিকেশ্যন চাগে এইট পাছ টেন পাছ এইচ এছ পাছ আৰু বি এ পাছ কৰাসকলে ইয়াৰ বাবে আবেদন কৰিব পাৰিব চ' যেতিয়া ডিটেইলছ এডভাৰটাইজমেণ্টটো আহিব তেতিয়া আপোনালোকক মই জনাই দিম চ' আমাৰ চেনেলটোৰ লগত জড়িত থাকক চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি লগতে বেল একাউণ্টটো প্ৰেছ কৰি থ'ব তেতিয়াহে আপোনাৰ তাত ন'টিফিকেশ্যন যাব চ' আজিৰ ভিডিঅ'টো এইখিনি আছিল ধন্যবাদ